君を不在愛礼を不在愛礼を গাঁৱৰে চোতাল ঘৰ উদুলি মুদুলি ঐ পালেহি ভোগালী বিহু। অসমীয়া জাতিৰ বাপতি সাহোন বিহু তিনিটা, কঙালী, ভোগালী আৰু ৰঙালী। এই তিনিটা বিহুৱে অসমীয়া জাতিৰ আয়ুস ৰেখা। কাতি বিহুত চাকি দি লক্ষ্মীক আদৰি অসমীয়া সমাজে মাঘত ভেলাঘৰ সাজি পুহত সাপতি লোৱা নিহালি এৰি পেলাই মেজি জুই পুৰাই ভোজ ভাত খাই ভোগালীক বিদায় দি ৰঙালীলৈ বাট চাই লয়। ফাগুন চদুমাহে পেপাতি সাজি লম পাবহি বহাগৰ, পাবহি বহাগৰ বিহু। কাতি বিহু চাকি দি লক্ষ্মী কাদৰি খেদালো ভোগালী বিহু ঐ লগৰী। ফাগুন চদুমাহে পেপাতি সাজি লম পাবহি বহাগৰ, পাবহি বহাগৰ। বৰ্তমান যুগৰ পৰিৱৰ্তনেই হওক, প্ৰকৃতিৰ পৰিৱেশতেই হওক, তাহানিৰ ভোগৰ ভোগালীয়ে যেন দূৰতে বিদূৰ হৈছে। অভাৱ অনাতনে যেন কৃষকক জুলুকা জুলুকে পানী খুৱাইছে, সেইবুলি জানো নিজ জাতিৰ পৰম্পৰা হাততে মৌলঙিবলৈ দিব পাৰি? নোৱাৰি। সেয়ে গাঁৱৰ ডেকাই খৰি কাঠ বিচাৰি হ'লেও গৃহস্থৰ কাক চাপি ভেলাঘৰ সাজি এসাঁজ লগে ভাগে খাবই। হেৰি হ'ল নহয় দাইটি, আমি মানে ভোগালী বিহু পালেহিয়ে নহয়, এই খৰি এডাল বিচাৰি আহিছিলোঁ আপোনাৰ ওচৰত। আপুনি এতিয়া কি কৰে আকৌ? আছা নাই? মইহে গাঁওবুঢ়াটো থাকোঁতে ক'ৰবাত কিবা অঘটনে ঘটিছে নেকি হে? গাঁওবুঢ়া দেউতা আপুনি কথাটো ঠিকেই কৈছে, এই সমাজত অঘটনে ঘটিছে। খালি আমাৰ ব্যক্তিগতভাৱে কাৰো ভঁৰালত জুই লগা নাই। এতিয়া এই জুই কুৰা লাগিছে আমাৰ সমাজৰ সেই সংস্কৃতি বৰ পেৰাত উঠে। মই হ'লে কথাটো ভালকে বুজি পোৱা নাই। ক'ত বুজি পোৱা নাই? আপোনালোকৰ দিন আছিলে ভোগালীৰ দিন, আপোনালোকে হাত মেলিলে যিকোনো বস্তু পাইছিলে, সেইকাৰণে আপোনালোকে আৰামত গোটেইখিনি কাম কৰিব পাৰিছিলে। কিন্তু আমাৰ দিনত আকৌ এইষাৰ কথা নেচেল নহয়। এতিয়া বস্তু যি জুই চাই দাম, খৰি খেৰ পাবলৈ নাই, সেয়ে এই দাইটিৰ ওচৰলৈ আহিছোঁ। বোলো চুমনিৰ পৰা আমাক মেজি খৰিডাল দিয়ে নেকি? দাইটিয়ে বা কি কয়? কথা এটা নহয়, আমাৰ দিনত আমি যেনেকে কষ্ট কৰিছিলোঁ তেনেকে আমি ভোগো কৰিছিলোঁ, বুঝিছেনে? আমি অভয় নদীয়ে খাইছিলোঁ, ভোগালী বিহু ৰং তামাচাও কৰিছিলোঁ। আমাৰ দিনৰ কথাটো বেলেগ আছিলে। সেই তোমালোকেই চিন্তা কৰাচোন, আজিকালি ডেকা ল'ৰাবোৰে সেই কাছ আলু মূঢ়া এটা জানো ক'ৰবাত বুজে, বুজি থয়নে বাৰু? বুজি নথল ক'ত খাবলৈ ক'ব, চব নেচেল। পিছে সেই আমি আৰু এই বছৰ ভোগালী বিহুটো নপতাকৈ থাকিম নহয় জানো? এই ভাবিছোঁ তাকে, এনেইতো কাতি বিহুটো আৰু চৰকাৰীভাৱে এইবোৰ কিবা কিবি খেলি মেলি হয়, কাতি বিহুটো নাইকিয়া হৈ থাকিলে। এতিয়া ভোগালী বিহুটো যদি আমি এনেকৈ এৰি দিওঁ তেনেকৈতো নহ'ব। গতিকে আমি ডেকালৈখিনিয়ে কথা পাতি ভাবিছোঁ ভোগালী ভোগালী বিহুটো পাতোঁ। এতিয়া ওচৰতে চুমনি হেৰিডাল ডাইৰি কি কৰিব, আমাক খৰি এডাল দিবনে বাৰু? আজি দিনত আজি খৰি কাঠটো বৰ সমস্যাই হ'ল। হাবি জংঘল কাটি গোটেই মানুহে তহিলং কৰিলে, বস্তু মূল্য বাঢ়ি গ'ল। গতিকে সেইবুলি আৰু এই ভোগালী বিহুটোক আমি কঙালী কৰিব নোৱাৰোঁ নহয়। গতিকে মোৰ সেই পিছফালৰ
চুমডাল আছে তাকে কাটি লৈ যাবা। কিন্তু আজিকালি দেখিছোঁ ল'ৰাবোৰে 10-12 দিনৰ আগতেই ভেলাঘৰ সাজি মেজি ৰখাৰ নামত গঁয়া ঘৰত গৈ পেনি এই গঁড়ালৰ হাঁহ কুকুৰা বাৰী শাক পাচলি জেওৰা হেঙা ভাঙি বহুতখিনি নষ্ট কৰে আৰু গৃহস্থক বৰ অশান্তি দিয়ে। গতিকে তাৰ পৰিৱৰ্তে তোমালোকে এটা কাম কৰিবা, আমাৰ উজনি অসমত এটা নিয়ম আছে বোলে সেই মেজি ঘৰ ভেলাঘৰ ৰখীয়া ডেকাসকলক এই কিছুমান খাদ্য সামগ্ৰী পোহনি হিচাপে দিয়ে। গতিকে সেই পোহনিকে গ্ৰহণ কৰি তোমালোকে অসমীয়া জাতীয় কৃষ্টি সংস্কৃতি আৰু এই পোহনীৰ মৰ্যাদাটো ৰক্ষা কৰি তোমালোকে যেন এই চুৰ কৰা বৃত্তিটোৰ পৰা যেন বিৰত থকা। গতিকে তোমালোকে এইটো কাম কৰিবা যে আজি আমাৰ ভোগালী বিহুত এটা পৰম্পৰা আছে নহয়, এই পোহনীবিলাক প্ৰায় মানুহে পৰিয়ালে খাদ্য সম্ভাৰ এই বিহু ৰখাসকলক দিয়ে কামনা কৰি। গতিকে তাকে লৈ তোমালোকে জাতীয় উৎসৱ ভোগালী বিহুটোক তোমালোকে বিহু কৃষ্টি সংস্কৃতি বজাই ৰাখিবলৈ চেষ্টা কৰিবা। হ'ব দাদী, হ'ব দাদী, হ'ব হ'ব, এইটো চেক কৰিব আমি আপোনাৰ কথা আখৰ আখৰে মানিছোঁ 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 নহয় জানো বোলো তেতিয়াহ'লে আমি আহিছোঁ এনেদৰেই গাঁৱৰ ডেকাই বৰ্তমান ভোগালীৰ অতীত ৰক্ষা কৰি ভেলাঘৰৰ মৰ্যাদা ৰাখি ভৱিষ্যতলৈ সাক্ষী হৈ ৰয়। অন্যহাতে কাতিৰ গেউলি ধানে আঘোণৰ সোৱাগমণি মাগুৰি বকুল বৰা জেঙনীয়ে হালি জালি নাচি নাচি সেউতী মালতীহঁতৰ ঘিলা চকলীয়া মুঠিত বন্দী হৈ ৰংমনৰ বীৰ্যৰ জৰিয়তে ভোগৰ ভঁৰালত সোমাই পৰে আৰু খেতি সামৰি ভোগাই ভোগেশ্বৰহঁতে ভোগৰ উৎসৱ ভোগালীৰ ভেলাঘৰত ব্ৰতী হয়। দামে ভোগালী বিহু ঐ লগৰী ফাগুন চৌদুমাহে পেপাতি সাজি লম ফাগুন চৌদুমাহে পেপাতি সাজি লম পাবহি ৰঙালী পাবহি ৰঙালী বিহু। প্ৰবাদ আছে যে মাঘত গংগা স্নান কৰিবলৈ ঘৰ দুৱাৰ গছ গছনি আটাই বোলে যায়, সেয়ে গোঁয়া ৰাইজে খেৰৰ জৰি বাতি ঘৰৰ খুঁটা গোহালিৰ খুঁটা গুটি লগা গছবোৰ বান্ধে একে খাহে আৰু বান্ধি থাকোঁতে কয় মাঘ স্নান কৰিবলৈ নাযাবি বুলি। মাঘ স্নান কৰিবলৈ নাযাবি, মাঘ স্নান কৰিবলৈ নাযাবি, মাঘ স্নান কৰিবলৈ নাযাবি। বৰদৈচিলাই ৰণচুন্দী মূৰ্তি ধৰি গছ গছনি ঘৰ দুৱাৰ উৰুৱাই নিয়ে, সেইবাবেই মাঘৰ পৰাই সজাগ হৈ গঁৱাই স্তুতি প্ৰাৰ্থনা কৰে। কৃষ্ণ মহারে
পরম্পরাগতভাবে ঠাই বিশেষে কেওলিয়া সমাজের রাইজে ভোগালী বিহু বলে মৃতকর সেবা অর্চনা করণী স্থাপন করেও করে। সমাজক কোৱা হৈছে গিলা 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 পিঠা বনালি জয় যদুপতি গোপাল গোবিন্দ যাদব মাধব রাম ভকতৰ
সাধন দিয়র জীবন করহ পাওয়ায় প্রণাম পর্ব ফল করহ পাওয়ায় প্রণাম এই তিনিতে আপনার ভকত বৈষ্ণব কি হয়ে গুহারি জানাব অব্যক্ত ঈশ্বর হরি কিমতে পুঁজিব তাঙ্ক ব্যাপকত কিবা বিসর্জন কাউন্ত মূর্তি শূন্য কেনেমতে শিল্পী বাহা রাম বলে শুদ্ধ করা মন পর্ব কল রাম বলে শুদ্ধ করা কিন্তু বোলে মাঘৰ বিহু ভোগালী বিহু হিচাপে এই ডেকা আৰু ল'ৰাহঁতে বছৰি বছৰি এটি তিনিটি ভোজ আয়োজন কৰি তেখেতলোকে এই অন্ন ব্ৰহ্মমুখী লয় ইয়াতে আজি হেন বাৰে গাঁৱৰ বৈবিধ্য দুজনমান একত্ৰিত কৰি তেখেতলোকে এগজি শলা বন্তি প্ৰজ্বলন কৰি আৰু এটি অৰ্চনী গোৱা পাণ আগবঢ়াই ইয়াকে আগত দি পাছত গলবস্ত হৈ পৰিছে এই সেৱাভাগীতে ঈশ্বৰ কৃষ্ণ ভগৱন্তে নিষিদ্ধৰূপে গ্ৰহণ কৰক আৰু প্ৰভু প্ৰসন্ন হওক যাতে তেখেতলোকে এই ভোগালী বিহুটি পাতি কিবা দি হৈ হালা ৰৌ ৰুমলি অনেকখিনি ফুৰি কিৰিলি কৰি থাকোঁতে ঈশ্বৰ কৃষ্ণ ভগৱন্তে যদি কিবা এটি অপৰাধ ধৰিছিল সৰ্বপ্ৰতি অপৰাধখিনি মৰীক্ষণ কৰি তেখেতলোকক যেন একো বিঘিনিয়ে ভাগ নিদিয়াকৈ য'তে ধৰে ত'তে জয়যুক্ত কৰি মনৰ হতবাঞ্চিতখিনি যেন পূৰণ কৰাব এই প্ৰাৰ্থনা কৃষ্ণ হৰি ৰাম হৰি হৈছে আৰু বোলে শব্দজন প্ৰসন্ন হয় কৃষ্ণ হৰি ভাল বোলে মই অনাথ কদে কৰোঁ পৰমানন্দ দাস বুলি ধৰি মনত থৈ নিজে ভিত্তিৰ সংগত আঙুলি মুখত কৰোঁ দান্তে তিন তুলি ধৰোঁ কেশ চিঙি দিওঁ চৰণত কেশ চিঙি দিওঁ চৰণত ভাল বোলে আজি সেই আমাৰ অসমীয়া জাতীয় উৎসৱ ভোগালী বিহুৰ উপলক্ষত আজি এই উৰুকাৰ দিনৰ গধূলি সময়তে বোলে এই ভকত বৈষ্ণৱ এই যুৱক যুৱতী বোৱাৰী সমন্বিত সভাত ইয়াতে গোট খাই এই বিহু উদযাপনৰ উপলক্ষে ইয়াতে সকলো সমবেত হৈছে ইয়াতে কেইটিমান পৰিয়ালে আমাৰ
এই বিহুৰ বোলে সেই যি পোহনীৰ পৰম্পৰা আছে সেই পোহনী পৰম্পৰা বুলি তেখেতলোকৰ মনৰ নিজৰ সৎকামনাৰ উদ্দেশ্যে তেখেতলোকে কিছু ইয়াতে দ্ৰব্য ৰসকে আদি কৰি অনেকখিনি খাদ্য সম্ভাৰ ইয়াতে পোহনী হিচাপে আগবঢ়াইছে। যি মনোবাঞ্ছা কৰি তেখেতলোকে এই পোহনী আগবঢ়াইছে, তেখেতলোকৰ গৃহে গৃহে সুমংগল হওক, কিবাখিনি যদি গ্ৰহ দোষ কালো দোষ দৈৱ দোষ আছে শৱদোষৰ ওপৰত নিবৰ্তমান হওক, তেখেতলোকৰ যদি অতি সন্ততি ল'ৰা ছোৱালী আছে সকলোৱে সুস্বাস্থ্য সুমতি হৈ বিদ্যা যদি আছে বিদ্যাটো এই সৰস্বতী মাতৃয়ে কণ্ঠত লাগিয়াই সবাৰটিকে যেনে গৃহৰ মধ্যে আন আনন্দ সাগৰত ঠাই দিয়ক। আৰু আমাৰ এই জাতীয় উৎসৱৰ যি পোহনী ব্যৱস্থা হৈছে এই ব্যৱস্থা ভাগিও যেনে প্ৰভু ভগৱন্তে নিশ্চিতভাৱে গ্ৰহণ কৰক এই প্ৰাৰ্থনা। হৰে কৃষ্ণ। বুঢ়ালোকে যদিও বাধাৰোপ কৰে তথাপিও ডেকাহঁতে পোহনী খোৱাৰ পিছত একেলগে খোৱা লোৱা জ্ঞাতিবাৰীৰ পৰা মিঠা আলু কাঠ আলু শাক পাচলি চুৰ কৰাটো অন্য এক সোৱাদ। সেইবুলি আজিকালিৰ দৰে ভেলাঘৰৰ নামত অসভালি কৰা নহৈছিল। এনেদৰেই পোহৰ থেতুৱা লগত জাৰক ভোগালীৰ উৰুকাৰ পোৱা ভীষ্মৰ চিতা বুলি গণ্য কৰি মেজি জ্বলাই জাৰ খেদে। আজি দুমাহী দিনতে বোলে সেই মেজি জ্বলোৱা পৰম্পৰা অনুসৰি আজি এটি এজন যুৱকে মেজি প্ৰজ্বলন কৰিছে। এই মেজি প্ৰজ্বলনৰ দ্বাৰাই এই গাঁৱৰ সভাৰ্থী গৃহে গৃহে সুমংগল হওক, গ্ৰহদোষ কালদোষ দৈৱদোষৰ পৰা নিবৰ্তমান হওক, আৰু যে যেনেকৈ মনোবাঞ্ছা কৰি আজি ইয়াত আহি উপস্থিত হৈ এই মেজি প্ৰজনৰ দৰ্শন কৰিছে সকলোৱে গৃহত যেন সবাৰ্থী যেন আনন্দ সাগৰ ঠাই কবি প্ৰাৰ্থনা। ভোগালীৰ ভেলাঘৰত ল'ৰা ছোৱালী ডেকা গাভৰু জীয়াৰী বোৱাৰী সকলোৱে একেলগে তৃপ্তিৰে এসাঁজ খাই সমন্বয় সংস্কৃতিৰ এনাজৰীডাল একতাৰ গুণাৰে বাতি ঘটখটীয়া কৰে আৰু মেজিৰ জুই তাপ লৈ সেই জুই ধোঁৱাৰ লগত সমাজৰ অপায় অমংগল অসয়া অপ্ৰীতিবোৰ উৰুৱাই ভোগৰ জা জলপান পিঠা পনা জ্যেষ্ঠজনক যাচি সেৱা ধৰে। বছৰেকৰ বিহুৰ উপলক্ষে তেখেতে আমাৰ কৃষিজীৱী সমাজে এই সেৱাৰ আশীষ লৈ
ভোগৰ বিহু ভোগালীৰ হাত এৰি বৰদৈচিলাক মূৰ দুৱাই ৰঙালীলৈ আশাৰে বাট চাই ৰয়।